নমস্কাৰ বন্ধুসকল, মই বিকে, মোৰ ইউটিউব চেনেল টেক এণ্ড ইনফৰমেশ্যন আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। তো বন্ধুসকল, আপোনালোকক আজি মই দেখাম কেইটামান স্মাৰ্টফোন গেজেটৰ বিষয়ে। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তো বলক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথম গেজেটটো হৈছে ৱিণ্ডমিটাৰ। বহুতে বাহিৰলৈ যাওঁতে নিশ্চয় নিজৰ স্মাৰ্টফোনত গুগল হওক বা অন্যান্য এপছৰ জৰিয়তে সেইদিনাৰ যিটো ৱেডাৰ সেইটো চেক কৰে। কিন্তু আপুনি হয়তো কেতিয়াবা একুৰেট যিটো ৱেডাৰ সেইটো নাপাব পাৰে, তেতিয়া আপুনি এই যিটো ৱিণ্ডমিটাৰ বুলি কয় সেই গেজেটটো ব্যৱহাৰ কৰিব পাৰে। সেইটো আপোনাৰ হেডফোন লগোৱাৰ ঠাইত লগাব লাগে আৰু যিটো ৱেডাৰ যিটো লাইভ আপডেট সেইটো আপুনি নিজৰ স্মাৰ্টফোনত দেখাব। তো আপোনালোকৰ কাৰোবাৰ যদি ড্ৰোন আছে, ড্ৰোনৰ আগত আপোনালোকে যিটো ৱেডাৰ আপডেট সেইটো চেক কৰিব বিচাৰে, তেতিয়াহ'লে এই ৱিণ্ডমিটাৰটো ব্যৱহাৰ কৰিব পাৰে। এইটো দামো বৰ বেছি নহয়। বন্ধুসকল, নেক্সট গেজেটটো হৈছে মি ইয়'ৰ ফেন্সি। এইটো আছে এটা স্মাৰ্টফোন গেজেট। এইটো জৰিয়তে আপোনালোকে যদি ভিডিঅ' ৰেকৰ্ডিং হয় এইটো ষ্টেবিলাইজ কৰি আপোনালোকে ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰে। আপোনালোকৰ যদি কাৰোবাৰ ব্লগ চেনেল আছে, আপোনালোকে যদি মোবাইলৰ জৰিয়তে ব্লগিং কৰে, তেতিয়াহ'লে আপোনালোকে এই গেজেটটো ব্যৱহাৰ কৰিব পাৰে। এইটো ব্যৱহাৰ কৰিলে আপোনালোকৰ যিখিনি ভিডিঅ' যিটো কপি যায় বুলি কয় সেই ষ্টেবিলাইজেশ্যনটো আপোনালোকে মিলাব পাৰিব। এইটো আপোনালোকে সুন্দৰভাৱে ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰে। এইটো গেজেটটো দামৰ বেছি নহয়, আপোনালোকে এইটো আমাজনত পাই যাব। 3 নম্বৰ গেজেটটো হৈছে ভিআৰ বক্স। ভিআৰ বক্সৰ বিষয়ে বহুতে জানে। তো এই গেজেটটো বেছি দাম নহয়, আপোনালোকে প্ৰায় 200 টকাৰ পৰা এই গেজেটটো পাই যাব। আপোনালোকে আমাজন, স্নেপডীল, ফ্লিপকাৰ্ট এইবিলাকৰ পৰা এই গেজেটটো ল'ব পাৰে। এই গেজেটটো যদি আপোনালোকে যিটো 360 ভিডিঅ' সেইটো এনজয় কৰিব পাৰে। ইয়াৰ পৰা আপোনালোকে যিটো হলত মুভি চোৱা এক্সপিৰিয়েঞ্চ সেইটো ল'ব পাৰে। ইয়াৰ পৰা আপোনালোকে যিটো 3D কোৱালিটি ভিডিঅ' সেই 3D কোৱালিটি ভিডিঅ'টো ইয়াত উপভোগ কৰিব পাৰে। 4 নম্বৰ গেজেটটো হৈছে এডাল স্মাৰ্ট ব্ৰেচলেট। এইডাল আপোনালোকে স্মাৰ্টফোনত কানেকশ্যন কৰিব পাৰে, তাৰ জৰিয়তে আপোনালোকে ফটো ক্লিক কৰিব পাৰে, ফোন বা মেছেজ আহিলে ন'টিফিকেশ্যন পাই যাব। তদুপৰি আপোনালোকে হেল্থৰ বিষয়ে জানিব পাৰে, যেনেদৰে ব্লাড প্ৰেছাৰ, হাৰ্টবিট এটচেট্ৰা। ইয়াৰ উপৰি এডাল ৱাটাৰপ্ৰুফ হয়। বন্ধুসকল, 5 নম্বৰ গেজেটটো হৈছে স্মাৰ্ট চিনে। এইডাল এডাল ট্ৰাইপডৰ নিচিনাই হয়, আপোনালোকে ভিডিঅ' ৰেকৰ্ডিং কৰোঁতে এক ব্যৱহাৰ কৰিব পাৰে। কিন্তু ইয়াত কিছুমান বেলেগ ফিচাৰ্ছ দিয়া হৈছে। যিহেতু আজিকালি স্মাৰ্টফোনতে 4K/HD কোৱালিটি ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰে, কিন্তু তাত কিছুমান ফিচাৰ্ছ মিচিং থাকে। যেনেকৈ আপোনালোকে যদি নাইট মোডত ভিডিঅ' শ্বুট কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে তাত হেভি ফ্লাছ নাপাব, তদুপৰি আপোনালোকে মাইক্ৰফোনটো ভাল নাপাব। সেইকাৰণে এই গেজেটটোত আপোনালোকৰ এটা ফ্লাছ দিয়া হৈছে বেক চাইডত, আৰু ইয়াৰ পৰা এটা ওপৰত আপোনালোকৰ যিটো এইটো ওপৰত দেখিছে, ইয়াত আপোনালোকৰ এটা মাইক্ৰফোন দিয়া হৈছে। আপোনালোকে ইয়াৰ জৰিয়তে ভিডিঅ' কোৱালিটি ভালকৈ ৰেকৰ্ডিং কৰিব পাৰিব। ইয়াৰ পৰা আপোনালোকে ছাউণ্ড কোৱালিটি ভাল পাব। এডাল বেছি হেভি ৱেইটো নহয়, আপোনালোকে ইয়াক স্মুথলি ল'ব পাৰিব।